আসুর প্রহার আর প্রহার খুদিত শরীরের মাঝে মাঝে খলা বোমা বাতেরে আঙুলির অবাধ বিচরণ স্পর্শতে জাগি উঠা শিহরণ চেন পানী আৰু পিয়াহৰ গছ আৰু পানীৰ সলনি হয় তাৰ আকাৰ সলনি হয় ৰূপ সলনি নহয় তাৰ অহমিকাৰ সলনি নহয় তাৰ স্বাভিমান সি বোলে পৃথিৱীৰ সবাতোকৈ পুৰণি সদস্য পৃথিৱীৰ প্ৰথম সদস্য তাৰ অহমিকা সি যে মানুহৰ আদিতম আশ্ৰয় তাৰ স্বাভিমান সি যে মানুহৰ প্ৰথম অস্ত্ৰ আৰু নাৰীৰ যে প্ৰাচীনতম অলংকাৰ তাৰ চৰিত্ৰ এটা ধৰ্ম এটা সি নৰমো নহয় কোমলো নহয় সি যে ঠুনুকাও নহয় তাৰ বৈশিষ্ট্য তৰপে তৰপে তাৰ জন্ম তৰপে তৰপে সি মাটি হয় সি হেন সহজতে কাৰোৰে সৈতে বন্ধুত্ব নকৰে বিশ্বাসঘাতকতা তাৰ অভিধানত নাই সেই কাৰণেই বোলে সি সৰ্বকালৰ প্ৰিয় শিল্পী তাক সকলোৱে শিল বুলি কয় শিল এজোপা খুদিত কৰিবলৈ হলে প্ৰথমতে তাৰ সৈতে বন্ধুত্ব গঢ়া একান্তই প্ৰয়োজন বন্ধুত্ব কৰিব পাৰিলে সিও হৈ পৰে তৰমুজৰ দৰে কোমল আৰু নৰম শিল এটা সি নিজেও নিজা বৈশিষ্ট্যৰে একোটা ভাস্কৰ্য শিল এটাই তাৰ গাত বহন কৰি থাকে কত যুগৰ কণ্ঠস্বৰ পৃথিৱীৰ পুৰাতন ইতিহাস অজন্তা ইলোৰা অথবা আলতামিৰা সকলোৰে যে আধাৰ এই শিল শিলক লৈ শিল্পীৰ বহু কল্পনা শিলক লৈ শিল্পীৰ কত যে অহংকাৰ। ধন্যবাদ।